Baksa Punor Sigil Poki Dolong, Bhutan Himantor Pora Boyoha, Diring Nodir Uporotoka Poki Dolongkon aji Punor Sigipore, Diring Nodir Bahani Pani Sigipelise Dolongkon, Fallout Hompunor Pebonto Huiporise, Hubon Katanikasi Jatayot, Ulejigo, Jebigota Saribos or Purbe, Barika, Noikonor, Probol Hute, Dolongkon, Sigipelur, Fallout, Onsol to Rise, Bahar Dolong Haji, Jatat Korea Sil, Kinto aji Punor, Bhutan Himantor Pora Boyoha, Noikonor, Probol Hute, Dolongkon, Sigipelua, Potre, Jatat Hompunor Pebonto Huipore, Ulejigo, Jebigota Borho, the BT. সিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱে দলংখনৰ পুনৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল যদিও আজিলৈকে কাৰ্যকৰি নহল যাৰ ফলত ইতিয়া ৰাই সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে পাঁচ ছয় বছৰ হল নেকি দলংখন হ'বৰ দুই বছৰ আগতে ইয়াৰ এটা মানে পায়া এটা হৈ গ'ল হেতুৰ কোনো মেৰামতি নহল তাৰ পিছত আজি যোৱা ৰাতিৰ বৰক প্ৰবল বৰখনৰ ফলত এ আৰু পিছৰ পায়াটো হৈ গল ওদিকে এতিয়া তামনে কলেজৰ ছাত্ৰ-ছাত্ৰী লগতে যিমান যাতায়াতৰ মানে মানুহখিনি আছিল সকলো ব্যৱহাৰ এইবিলাকে সব ঘূৰি ঘূৰি যাব লগা হৈছে ওদিকে আমাৰ ইটা একেবাৰে উপায় নহয় হৈছে আমি চৰকাৰক অনুৰোধ কৰিছো এটো যাতে হনগালে অতি হনগালে কামখিনি আমাক কৰি দিয়ে অগ্নিপথ আসনিত মোদী কেবিনেটৰ